প্রভু, ঈদ মজলিসত অংশগ্রহণ করা আপনিই নিশ্চয় প্রথমজন সত্রাধিকার। গঙ্গাধর হাজরিকা, কক প্রভু, তুমি কিন্তু বড় সাংঘাতিক মানুষ দেই। জানো প্রভু, মূল জীবনের প্রতিটি ক্ষণের বর্ণনা আজি বহু বছর ধরে তুমি লিখিয়ে আছো। হয় প্রভু, কিন্তু ইয়ার দ্বারা কারোবার কিনা লাভ হব জানো? হব প্রভু, আপনার জীবনের বর্ণনা আমার নবপ্রজন্মর প্রেরণা হব প্রভু। জানো কইছে বুঝিবা মহন্ত। বৰলুইটৰ বুকুৱেদি মাজুলীলৈ ঘূৰি অহা প্ৰতিটো যাত্ৰাই মোৰ মনটোক বৰ শান্ত কৰি তোলে গংগাধৰ। বিশেষকৈ আজিৰ এই যাত্ৰা মন জয়ৰ যাত্ৰা। আপোনাৰ সমন্বয়ৰ প্ৰচেষ্টাই মাজুলীৰ উদাৰ ঐতিহ্যক এক নতুন মাত্ৰা দিলে। প্রভু, আমার গীত মাত সুর সঞ্চার ইমান সুললিত, আহ কি যে অপূর্ব! এরা আমি বড় চহকী। গঙ্গাধর। হয় প্রভু। বৰ সোনকালে বছৰবোৰ পাৰ হৈ গ'ল নহয়, কিনো পালোঁ কিনো দিলোঁ তাৰ খতিয়ান ল'বলৈ নাই। পিছে ইমান বছৰে মোৰ বিষয়ে তোমাৰ কাপ মৈলামৰ পৰা কি ওলাইছে শুনোচোন। প্ৰভু, মোৰ কামবোৰ আধৰুৱা হৈ আছে, নিতুল ৰূপত শেষ হ'বলৈ বহুত দিন লাগিব। প্রভু, নির্মালি লওয়া দিনটির প্রায় আরম্ভ করো নাকি? আহ, নির্মালি লওয়া উৎসব! ১৯১৪ চন ২৫ মার্চ। এজন সত্রাধিকারের বাবে নির্মালি লওয়া দিনটির পরাই এক নতুন জীবন আরম্ভ হয়। ঠিক কৈছে প্রভু। সহজ সরল শিষ্যবর্গর ভকতসকল আধ্যাত্মিক পথ দেখাই দিবল যাওতে বহুতো দায়িত্ব পালন করবলগিয়া হয়। আমার গড়মূর সত্রে বহু হাজার শিষ আছে। হয় প্রভু, প্রায় এক লাখরে ওসরাচরি হব নাকি? নির্মালি লওয়া দিনটির পরাই সত্রাধিকারজনে শিষ্যসকলের অভিভাবকর দায়িত্ব পালন করবলগিয়া হয়। হয় প্রভু।
সেইদিনা ৰাইজখনৰ যে কি উৎসাহ আছিল শুনিছো প্ৰভু। বংশী গোপালৰ ওচৰত মূৰ দুৱাই মই আউনী আটীয় প্ৰভু শ্ৰী শ্ৰী কমলদেৱ বিশ্বৰ পুৰুষৰ পৰা নিৰ্মালী লৈছিলোঁ। জয় বংশী গোপাল। वसुदेव जगन्नाथस्तथा शंकरासानु এটা সোণৰ আৰু সাতটা ৰূপৰ কলহেৰে সজোৱা সৰ্বতোভদ্ৰ মণ্ডলৰ কাষত আউনীআটী প্ৰভুৱে মোক উপদেশ পানী দিছিল। হয়, অসমত 400খনমান সত্ৰ থাকিলেও আমাৰ গড়মূৰ, কুৰুৱাবাহী, আউনীআটী দক্ষিণপাত এই 400 সত্ৰ ধনে জনে বৈভৱশালী সত্ৰ। আমাৰ 400 সত্ৰৰ নীতি অনুযায়ী তোমৰা সবে ধৰ্মধ্বজা ধাৰণ কৰিব লাগে, শিষ্যসকলক আত্মবোধ কৰিব লাগে, কচুৱে আনক কিম্বা সোণে আনক সেইসকলক সমদৃষ্টিৰে চাব লাগিব। এই শাস্ত্ৰত কৈছে, তৎসত্ৰ মূৰ্তম ত্রম বৈষ্ণব সূরবন্দিতম তত্রষ্ঠা বৈষ্ণবা সর্বে হরি নাম পরায়ণাঃ। কথা ভাগি বুঝা হল নে? নাই বুঝা প্রভু। এই ভাগির অর্থ হল, যি স্থানত নিতৌ ভগবান বন্দনা করা হয়, যত নবিধ ভকতিরে ভক্ত বৈষ্ণব সকলে নিতৌ হরিনাম কীর্তন করে মুখ্য লাভ করে, হে হল সত্র। লওয়া হোক, অয় পালোয়ান গুড় ভাগি অনা হোক, লোক আকো আমার সেই বরডুবির পা অনা দই এতিয়া আমার সেই গড়মূৰ সত্রখনলৈকে চোৱা হোক। এই সত্র আদিতে বরগড়মূৰ আৰু সৰু গড়মূৰ বুলি বিদিত আছিলে। আমাৰ এই বরগড়মূৰ সত্র আকৌ উদাসীন আৰু সৰু গড়মূৰ সত্র হল গৃহস্থী। লকচোন, লক আমাৰ সত্রর পরম্পরা মতে কুৰুৱাবাহীৰ পৰা অনা চিত্ৰচন্দ্ৰদেৱৰ জ্যেষ্ঠ পুত্ৰই হ'ল আমাৰ পৰম পুৰুষ ধৰ্মাচাৰ্য এই পীতাম্বৰদেৱ। তেৰাৰ জন্ম হৈছিলে 1808ৰ এই 28 জেঠৰ দিনা, আৰু ইংৰাজী মতে 1885ৰ 10 জুন। আমাৰ এই কিবা ভাগ্য আছিলে, তেৰাক বাল্যকালত আমিয়ে বিদ্যা শিক্ষাকণ দিবলৈ পোৱা হৈছিলে। পৰমাত্মা যশস্বিত। পীতাম্বৰ, অধ্যয়নত মনোনিবেশ কৰা। আমি শুনিছো তেখেত বোলে সৰুতে বৰ উৎপতি আছিলে প্ৰভু। পীতাম্বৰ, আমি গুৰু শিষ্য দুয়োজন
নিজ নিজ ধরনে বলে নোৱাৰা বিধৰ আছিল। এইদৰে লাহে লাহে পীতাম্বৰৰ এই সংস্কৃত শাস্ত্ৰ আৰু মুগ্ধবোধ ব্যাকৰণকে ধৰি নানা জটিল তত্ত্বকথাৰ প্ৰতি আগ্ৰহ বাঢ়িবলৈ ধৰিলে। ইয়ত ক্ৰৌঞ্চ মিথুন একম বোধি কাম মোহিতম। সেইদিনা নিশালৈ বৰ উলহ মালহ চলিছিল বুইছা। কাম ভাগিবলৈ সকলো দিশৰ পৰাই সুন্দৰ হৈছিল। তুমিতো জানা আমাৰ সত্ৰত অশুভ শক্তিক খেদি পঠিয়াবলৈ বিশেষ নিয়মৰ মাজেদি আকাশবন্তি জ্বলোৱা হয়। হয় হয় প্ৰভু। নতুৱা নাচ গায়ন বায়ন ভাওনা আদিৰে সেইদিনা এপৰ নিশালৈকে সকলোৰে মন আনন্দত উঠলি উঠিছিল। কেনে ভাল লগা হৈছিল চাগে। মুখতো ৰঙখানিতে সত্তৰে চলহ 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 সত্তৰে চলহ এই নিমিত্তে প্ৰভু, আমি গম পোৱা মতে আপুনি 1909 চনতে উত্তৰ প্ৰদেশৰ পৰা ৰামছেট সিং নামৰ হিন্দুস্থানী পালৱানজনক আনি সত্ৰতে ৰাখি লৈছিল নহয়। কুস্তি কৰি কৰি সত্ৰৰ ভকত কিছুমানে হেনো চকুৰে সৰিয়হ ফুল দেখিছিল। সেইটো হয়, মই অধিকাৰ হোৱাৰ পিছতো শৰীৰ চৰ্চা কৰি স্বাস্থ্য ভালে ৰখা কথাটোত বৰ গুৰুত্ব দিছিলোঁ বুইছা। প্ৰভুজী নমস্কাৰ। নমস্কাৰ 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 প্ৰভু। নমস্কাৰ। ৰামছেট সিংজী, প্ৰভুজী আমাৰ ভকতসকলে ব্যায়াম পাৰিছেনে নাই? কি কহিব প্ৰভুজী, ভাতটো বেছি খালে সুস্থি হ'বই। নাই নাই, তোমালোকৰ দৰে আমাৰ ভকতসকলে ৰুটি খাই শুব নোৱাৰে নহয়। কিয় চন্দ্ৰ, প্ৰভু ব্যায়াম পাৰিছেনে নাই? এই পালোৱানে আমাৰ অৱস্থা কাহিল কৰি দিছে। কৰ কৰ কৰি থাক। প্ৰভু, ৰুটি ভাজি খাই অকলিন লোকৰ দ্বাৰা শৰীৰ চৰ্চা কৰা এইবোৰলৈ সত্ৰত বুবু বাবা চলিছে। আহা ৰামছেট, আমি কুস্তি লাগো। হ'ব প্ৰভুজী। অকুলীন মানুহৰ লগত কুস্তি খেলা ধৰণৰ কথাবোৰ সমালোচনা হোৱাটো বৰ হাস্যকৰ কথা। কুলীন কোন, অকুলীন কোন? এজন ব্ৰাহ্মণে যদি সন্ধ্যা উপাসনা এৰি অসৎ নিয়মেৰে প্ৰৱৰ্তে, তেনেহ'লে ব্ৰাহ্মণ কিয়? কোনো বৰ্ণৰ লোকে তেওঁৰ হাতে অন্নও ভোজন কৰিব নালাগে। কিন্তু এজন শূদ্ৰই যদি সৎভাৱে জীৱন যাপন কৰে, ঈশ্বৰ উপাসনা কৰে, তেনেহ'লে তেওঁৰ হাতে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য সকলো বৰ্ণৰ লোকেই অন্ন গ্ৰহণ কৰিব পাৰে, তাত কোনো দোষ নহয়।
গতিকে রামসেত সিংজির লগত অকল কুস্তি কিয়? দরকার হলে অন্ন ভোজন করিম। কি ঈশ্বর নাম কীর্তন করাটোই ধর্ম? গা ধোয়া, কাকু নুচুয়া, কারু হাতে নুখুয়া, এইবুরেই কি ধর্ম? ও পিতৃ মাতৃর মৃতকর পিণ্ড দিয়া, গুরু পুরোহিতক দান দক্ষিণা করা, এইবুরেই হে ধর্ম। ধর্মর উপদেশ দিউতা সকলে ভ্রান্তিবশত আসল ধর্মক তল পেলাই অধর্ম আর অবান্তর কথার শিক্ষা দি রাইজক বিমূরত পেলাইছে। প্রভু, তেনে ধর্মনো কি? ধর্ম অহিংসা সত্যমস্তেয় কাম ক্রোধ লোভত ভূতশ্রিয় হিতে হিত ধর্মহয়ং সর্বানীক। অর্থাৎ অহিংসা, সত্য কথা কোয়া, চুরি কার্য, ক্রোধ, পরর দ্রব্য আহরণের বিরত থাকা, সকল জীবর মঙ্গল কামনা করা, এই নীতি সমূহ মানব মাত্রে পালন করবলগিয়া ধর্মনীতি। শইকীয়া, এই গাভরু কেগৰাকী আমার গড়মূরে নহয় জানো? হয় প্রভু, এখেতকল সেই পালোয়ান ভকতর গাঁরে প্রভু বেলিও বহু ঢোল খুঁটি যায় জানো? ওলালো যেটা গয়া আহো নাকি? পিছে খুঁটির দায়িত্ব কেজন ভকতক দিয়া হয়েছে? প্রভু, আমার শীতল চাপরি খুঁটির তিনিকুইজনী মোহ, পাঁচজন ভকতে চায়। গাখির চারিভাগের ভাগ তেওঁলোকে রাখে, বাকিখিনি সত্রতে দিয়ে। ভকতর গাখির হিসাব ঠিক মতো রখা হয়েছে জানো? প্রভু, আমার বহুতো ভকত গৃহস্থীর দরে সত্রের চাবল দিয়া মাটি বাড়ি গরু মহ সকল তেখেতসকলেই উপভোগ করে, আনকি কেতিয়াবা ঈশ্বরের উপাসনা ভাগিও করবলে পাহরিহে যায় এথন। আমার ডেকা ভকতসকলক দোষ দেখি লাভ? মানব দেহা কি যে বিচিত্র, কিমান প্রকারের যে ভোগ! পালোয়ান ভকত, প্রভু তোমার বহুত ভোগ আছে যেন পাইছো। Thank you.
মোৰ সত্ৰৰ উদাসীন প্ৰথা বিলোপ কৰাৰ সিদ্ধান্তবোৰে বৰ উখল মাখল লগাইছিল। অঁ, সেই সিদ্ধান্তটো নামঘৰত মিটিং পাতি শিষ প্ৰশিষৰ লগত আলোচনা মৰ্মে মই ঘোষণা কৰোঁ। কিন্তু যিসকলে উদাসীন হৈ থাকিব বিচাৰিছিল সেইসকলক তেনেধৰণে অধিকাৰ দিয়া হৈছিল। প্ৰভু, আপুনি নিজে সঁচাকৈ ক'বলৈ গ'লে ময়ো মন মেলিছিলোঁ গৃহস্থী হ'বলৈ। পাছে বহু শিষে পৰম্পৰাৰ গতি সলোৱাটো পচন্দ নকৰিলে। আমিও ভাবিলোঁ জীৱনটোক লোকৰ কাৰণে উচৰ্গা কৰোঁ। সেই সিদ্ধান্তৰ দিনটো মোৰ ভালকৈ মনত আছে। 1915 চনৰ 13 মাৰ্চ। প্ৰভু, তাৰ পিছৰ সময়ছোৱা আপোনাৰ বাবে বৰ ব্যস্ত আৰু অৰ্থপূৰ্ণ। 1921 চনৰ অসহযোগ আন্দোলনৰ সেই তিয়কৰ মিটিংখনৰ কথা মনত পৰেনে? শিৱসাগৰৰ উপায়ুক্ত ফিল চাহাবে ত্ৰাহি মধুসূদন দেখিছিল। চাৰিঙৰ সুন্দৰী কাকতিয়ে এই ক্ষেত্ৰত যথেষ্ট আগভাগ লৈছিল। তেওঁ সত্ৰলৈ আহি আমাক ব্ৰিটিছে কৰা কেতবোৰ অন্যায়ৰ বিষয়ে অৱগত কৰিছিল। আমাৰ বা কৰণীয় কি? অঁ, মই লিখা উপদেশ পত্ৰত ইতিমধ্যেই সেইবোৰ কথা উল্লেখ কৰিছোঁ। বৰ্তমান সময়ত আমাৰ ধৰ্ম, সামাজিক চৰিত্ৰ আৰু অন্ধবিশ্বাস এইবোৰৰ প্ৰকৃতি বৰ নিম্নমানৰ হৈ আছে। আমাৰ প্ৰথম কামটো হ'ল এইবোৰৰ সংস্কাৰ কৰাটো। ৰজাঘৰৰ বিৰুদ্ধে এতিয়াই যুঁজ কৰাৰ সময় হৈছে বুলি মোৰ মনে নধৰে, আৰু সেইটো গান্ধী মহাৰাজৰো কথা। কিন্তু প্ৰভু, আপোনাৰ উপদেশ মৰ্মে আমি বিদেশী বস্ত্ৰ ত্যাগ কৰি ৰাইজক স্বাৱলম্বী হ'বলৈ কৈ ফুৰিছোঁ। চতিয়া, হোলোঙাপাৰাকে ধৰি কেইবাখনো মৌজাত খাজানা আদায়ৰ নামত ব্ৰিটিছৰ অত্যাচাৰ বৃদ্ধি পাইছে। ৰাইজখনে কিবা এটা কৰিবলৈ বিচাৰিছে। হয় প্ৰভু, কালি মই তিয়কত আছিলোঁ। ৰাইজে আপোনাক বৰকৈ বিচাৰিছে। নেতৃত্ব নাপালে সংগঠিত নোহোৱা খঙাল ৰাইজে কি কৰে একো ঠিকনা নাই। আপুনি নেতৃত্ব দিয়ক প্ৰভু। পিছে ৰজাঘৰে 144 ধাৰা জাৰি কৰিছে নহয়। হ'ব প্ৰভু, প্ৰয়োজন হলে আমি ৰঙা ঘৰলৈ যাবলৈ সাজু আছো। প্ৰকাশ্যে ৰজাঘৰৰ বিৰুদ্ধে আমি কোনো বিৰোধ ঘোষণা কৰা নাই। তথাপিও গত 1917 চনৰ পৰাই আমাৰ লগতে সত্ৰানুবাসীয়ে বিদেশী বস্ত্ৰ বৰ্জন কৰি আহিছে। ভাৰতত প্ৰস্তুত হোৱা সন্ধ্যা লোন আদিৰেহে ভোজন আদি কামবোৰ চলিছে। What the hell is going on here? Don't you see this crowd gathering over there? I want you to go and corner up that podium right now. I am coming. Yes, sir! Phil sahab aise. Hoba bhanga koribala adik dise. British aur ranga sokoloi kerap kori thakile na hobo. Bando maduram. Aji hamate apalke angikar korok. যে তিয়ক, চাউখাট, হাতীগড় আৰু হোলোঙাপাৰ এই চাৰিওটা মৌজতে খাজানা বন্ধ কৰি দিয়া হ'ব। আপোনালোকে আপোনালোকৰ বিদেশী বস্ত্ৰ ত্যাগ কৰি মদ আৰু কানিৰ দোকানত পিকেটিং কৰক। শান্তি বাহিনীত যোগ দিব খোজা ডেকাসকলৰ একোখনকৈ তালিকা প্ৰস্তুত কৰি আমাক জমা দিয়ে যেন। জয় গৰমৰীয়া প্ৰভু ঈশ্বৰ, জয় গৰমৰীয়া প্ৰভু ঈশ্বৰ, ব্ৰিটিছ চৰকাৰ হুঁচিয়াৰ। Why, Mr. Satradika, your meeting is not yet over. You know this meeting is prohibited under 144 CRPC. আপোনালোকৰ ইংলেণ্ড দেশখনক যদি কোনোবা দেশে আক্ৰমণ কৰি পৰাধীন কৰি ৰাখে তেনেহলে নিজৰ মাতৃভূমিক উদ্ধাৰ কৰিবলৈ আপোনালোকে জানো যুঁজ নকৰিলেহেঁতেন। আমি ভাৰতীয়সকলেও নিজৰ মাতৃভূমিক উদ্ধাৰৰ কাৰণে যুঁজ কৰিছো। আমাৰ সংগ্ৰাম অহিংস সংগ্ৰাম। আমাৰ এই অহিংস সংগ্ৰামলৈ ভয় কৰি আপোনালোক যদি বিতত হৈছে তেনেহলে কি চাই আছে? আপোনাৰ ককালত ওলোমাই থোৱা সেই বন্দুকটোৰে মোক গুলিয়াই মাৰক। প্ৰভু,
জয় গর্মুর সত্তর প্রভু ঈশ্বর ব্রিটিশ সরকার হুঁশিয়ার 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 What did he say? The holy saint says that if your England is attacked by enemies, what will you do about it? And also he says that death is a non-violent struggle. If you choose to kill him, he is ready to accept it. Oh, Holy One, I bow in front of you. Killing you is not my intention at all. নমস্কার, মই কুলধৰ চলিহা, ইয়াৰে মেজিষ্ট্ৰেট। আপোনালোকে অনুগ্ৰহ কৰি এই সভাখন ভংগ কৰক। ঐ ৰমেশ, নাপতিলা তিনকে চলা চিপান দিলো মনাম তুমি বাৰু গুচি আইমালা আগে ৰাতুন কামালা আপোন কৈ তোমান কুমিল দুয়েন ঐ ঐ ৰমেশ, নাপতিয়া না নাপতিলা তিনকে চলা চি হব দেই বাবৈয়া নকমি দুন অকাকের কের জন্য কাঙ্কির মানে গুবকঙ্কু সম আইনে তানি পে বানমতে কই আইয়ে কাইয়া নমল দলু পে গিলাং মলু গ্রম উত্রম গবান সুগেলা মলু গেজরা মিটিং পে কইয়ে ন আলে আলাগ দা মপুং ইকু সুগেলা মলু লদু লদু ল গুমিন না আইসি আমার তরুণ পানে গাম অত্রলৈ আইছিলে নেকি আইছে আইছে যে দেখিছ মানুষজন তেও খুঁধিলে হব তেও মানুষজন কলা কানে নুশুনে তেও খেলা এটা মারি খুঁধিব তরুণ পানে গাম কত আছে যাক কই যাক যাক ঐ গাই জি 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 মুখিয়া চুলি মোৰ ভোজন কৰিবলৈ থাকিলে আকৌ মই স্নান কৰিব লাগিব কি সর্বনাশ করিলি রহ তোক চাও তহতেই জটপুটর খায় রহ তহতক আজি মই ভাওনা দেখুৱাই আছো বৰ সাংঘাতিক কথা প্রভু ঈশ্বরে 21 চনতে গোপালদেব আশ্রম স্থাপন করে লোরাবোরক উহাইছে আপনার হবলগিয়া গেজেরার মিটিংলৈ প্রভু ঈশ্বরে যাম বলে সন্মতি দিয়াত আমি বৰ ভাল পাইছো হয় ডাক মানুহৰ কৈবৰ্ত শব্দটো প্ৰভুৱে দিয়া তাকে চৰকাৰে নিয়ম বান্ধি দিছে এইটো আমি বৰ ভাল পাইছো প্ৰভু কথা নকব আমাৰ পিছপৰা মিচিং মানুহবোৰৰ বাবে পীতাম্বৰদেৱ প্ৰভুৱে আশা ঘোঁৰাটো দিও আছে বা নাই কাকতি দিওঁ তেতিয়াহ'লে উঠো আৰু ভাল বাৰু ৰবচোন ৰব গংগাধৰ কুবাকুবিকৈ কেলে আহিছাবা আই
অন্য সত্ৰৰ কথা নাজানো। আমাৰ সত্ৰত কোনো জনজাতীয় লোকৰ প্ৰতি অন্যায় সহ্য কৰা নহ'ব। তহঁত এতিয়া যা। নহয়, তহঁত অলপ বহ। মই আয়ুৰ্বেদিক আৰু প্ৰাকৃতিক ঔষধ তৈয়াৰ কৰি দিম, ঘাঁহবোৰত লগাই দিবি। প্ৰভু, আমাৰ গেজেৰা গাঁৱত আপোনাৰ ভৰিৰ ধূলি পৰিল, আমি বৰ ভাগ্যৱান। আপোনালোক মিচিংসকল আমাৰ বৃহত্তৰ সমাজখনৰ পৰা বহু দূৰৈত, সেয়েহে সকলোকে একত্ৰিত কৰি মিচিংসকলৰ মাজত এক জনজাগৰণ আনিবৰ বাবে কালিলৈ মিটিংখন পতা হৈছে। কিন্তু প্ৰভু, সমাজখনে আমাক অৱহেলা কৰে। প্ৰভু, আমি নিজ জাতি নেকি? মিচিংসকল কেতিয়াও হীন আৰু অনাৰ্য হ'ব নোৱাৰে। তেওঁলোক স্বভাৱতে সৰল আৰু তেওঁলোক লোভী নহয়। তেওঁলোকৰ গাৰ গঠন আগৰ কালৰ ক্ষত্ৰিয়ৰ দৰে উন্নত। পিছে মই মদ আৰু গাহৰি খোৱাটো পচন্দ নকৰোঁ। আপোনালোক মিচিংসকল একগোট হৈ সমাজৰ উন্নতিকল্পে বহুতো কাম কৰিব লাগিব। ৰমাই, অ ৰমাই, আইহত পালেহি। হয়, আমিও লগতে যাম বুলি সাজু হৈ আছো। ফুৰিব লগ বলক, দেৰি হৈছে। কলৈ যাৱ মৰতিহঁত? তহঁতকো গোসাঁই ঈশ্বৰৰ স্বাধীন হোৱাৰ কথা নাজানো বুলি ভাবিছ নেকি? থাকক ঘৰতে। তিৰোতাৰ আকৌ স্বাধীনতা। মই স্ত্ৰী শিক্ষা, বিধৱা বিবাহ আৰু মহিলাৰ হকৰ বাবে মাত মতাটোক লৈ কিমান যে ৰৌজাল বৌজাল। আপোনাৰ ব্যতিক্ৰমী কামবোৰ সময়তকৈ যে বহু গুণে আগবঢ়া। ঘড়ীজনৰ কাৰণে মন্দিৰ বনাওঁতে মহিলাসহ জনজাতিসকলক নামঘৰ আৰু সত্ৰত সোমোৱাৰ অধিকাৰ দিওঁতে, আৰু সিফালে 42ৰ গণ আন্দোলনত আমি লাগি থকাৰ কাৰণে আপোনাৰ বিৰুদ্ধে বাৰু কমখন চক্ৰান্ত চলিছিলনে? কিন্তু সেইবোৰ কথালৈ কেৰেপ কৰা হলে সঁচা অৰ্থত কাম কৰা সত্ৰীয়া লোকজনো ওলালহেঁতেন। এৰা, 42ৰ সেই সময়বোৰ সঁচাই বৰ সুন্দৰ। স্বাধীনতাৰ বাবে যুঁজ দিয়াটো বৰ ভাগ্যৰ কথা দেই। হয় প্ৰভু, ইফালে মিটিং, সিফালে আন্দোলন, ইফালে কানিৰ বিৰুদ্ধে যুঁজ। ব্ৰিটিছৰ অৱস্থা কাহিল কৰি সঁচাকে বৰ আনন্দ লাগিছিল। লখিমপুৰ জিলাৰ পানীগাঁৱত হোৱা মিটিংখনৰ কথা মোৰ ভালকৈ মনত আছে। সেইখন মিটিঙতে মোৰ বৰ মৰমৰ সম্বৰ চুটি আৰু বগাই কাকতিক পুলিচৰ চিপাহীয়ে বেনেতেৰে খুচি খুচি আঘাত কৰিছিল। কিম্বা শৰীৰ পতন 42ৰ বিপ্লৱৰ মূল মন্ত্ৰ, ডু অৰ ডাই, কৰেংগে য়া মৰেংগে। ৰাইজ, এয়া আমাৰ ততয়া গাঁৱৰ ঘুণনা দাইটি, আমাৰ মাজৰে এজন। ঘুণনা দাইটি, তুমি বহা। মই মিটিংখন আৰম্ভ কৰাৰ অলপ পাছতে লখিমপুৰৰ এছ ডি অ' কিশোৰ পুৰীয়ে পুলিচৰ দল এটালৈ দপ দপকৈ সোমাই আহিল। আপুনি এক ঘণ্টাৰ আণ্ডাৰ মেৰি লখিমপুৰ চাৰিব লাগে, নহ'লে আপোনাক এৰেষ্ট কৰা হ'ব। প্ৰভু, আমাৰ যোৱাহে ভাল হ'ব নেকি? ৰাইজ, চৰকাৰৰ আদেশ মতে আমি এতিয়া সভাস্থলীৰ পৰা যাব লাগে। আপোনাৰ সবো যাব পাৰে। আমি এতিয়া যাবহে লাগে প্ৰভু ঈশ্বৰ। অঁ বোলা, জ্যেষ্ঠসকলো আমাৰ লগতে যাব লাগে। বলক ৰাইজ, প্ৰভু ঈশ্বৰ গ'লেও আমি আমাৰ কাৰ্যসূচী চলাই যাম। ব্ৰিটিছ চৰকাৰ হুঁচিয়াৰ। আপোনালোক বে আইনী ঘোষণা কৰা হৈছে, আপোনালোক ইমিডিয়েট গুচি যাব লাগে। দিস ইজ মাই অৰ্ডাৰ আউট। আপোনালোকে ভয় নকৰিব ৰাইজ। বন্দে মাতৰম, বন্দে মাতৰম, চাৰ্জ।
ৰাইজ আপোনালোকে অতি সোনকালে এই সভাটোলৈ ত্যাগ কৰক, নহলে কথা বেয়া হ'ব। কৰিব ৰাইজ। বন্দে মাতৰম। বন্দে মাতৰম। বন্দে মাতৰম। সেইদিনা সম্বৰ চুতীয়া বৰ বেয়াকৈ ঘাইল হৈছিল। তেওঁ তেজ লগা ধুতিখন আমি ৰাখি থৈছিলোঁ। হয় প্ৰভু, ব্ৰিটিছৰ অত্যাচাৰৰ নিদৰ্শন ৰূপে এইখন সযতনে সাঁচি ৰাখিবা আৰু কাম চলাই যোৱা। জয় ভাৰত ভূমি, বন্দে মাতৰম। প্ৰভু, তোমালোক এই ৰাতিখন আপোনাক গৃহবন্দী কৰাৰ পিছৰে পৰা চোৰাং চোৱাই আমাৰ পিছনেৰা হৈছে। ভয় নকৰিবা, পিছে আমাৰ কাম কিমান আগবাঢ়িছে। প্ৰভু, দলটোক প্ৰশিক্ষণ দিয়া হৈ গৈছে। অঁ, সকলোকে ভাগে ভাগে পঠোৱাৰো ব্যৱস্থা কৰা হৈছে। বগা চৰকাৰৰ মিলিটেৰীৰ যোগান বন্ধ কৰাৰ সকলো ব্যৱস্থা কৰা হৈছে। উত্তম, পিছে আমাৰ বগাই কাকতি আৰু নাৰায়ণ ভঁৰালীৰ কিবা খবৰ পাইছানে? তেওঁলোকে আত্মগোপন কৰি আছে। অঁ, তেওঁলোকক এটা খবৰ দিয়া যাতে অতি সোনকালে মোক লগ কৰে। এতিয়া তোমালোক গৈ থাকা। ভাল প্ৰভু, সাৱধানে যাবা। বোলা। টু দ্য হোম সেক্রেটারি, গভর্নমেন্ট অফ ইন্ডিয়া, 21st April, 1943. The Santradrika's detention may have a profound effect on his disciples and on the Assamese Hindus. But I reiterate that the Garma Sutra is now the focus of unlawful activities under the direction of Sri Goswami I therefore plead that the Goswami be detained outside the province of Assam. নমস্কাৰ প্ৰভু ঈশ্বৰ, এইখন আপোনাৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা। আপোনাক গ্ৰেপ্তাৰ কৰা হৈছে। 1943 চনৰ জুলাই মাহত অৱশেষত ইংৰাজ চৰকাৰে মোক গ্ৰেপ্তাৰ কৰিলে। প্ৰভু, জেলৰ পৰা ওলোৱাৰ পাছত মিকিৰ পাহাৰত স্কুল খোলা আৰু মাজুলীত ছোৱালীক নাটকত ভাও দিবলৈ শিক্ষা দিয়াটোত আপুনি বিশেষভাৱে মনোযোগ দিছিল। অঁ, আমাৰ নিৰুপমা বৰাই প্ৰথম ৰাসলীলাত নাচিছিল আৰু ভাও দিছিল। পিছে মিকিৰ পাহাৰত জনজাতিসকলৰ বাবে কাম কৰোঁতে বৰ কষ্ট হ'ল বুইছা গংগাধৰ? নক'ব আৰু প্ৰভু, ভাগি পৰা স্বাস্থ্য আৰু প্ৰতিকূল বাট পথৰ স্বত্বেও মিকিৰ ভাইসকলৰ সহায়ত
কেনেকৈনো কুড়িখনকৈ স্কুল স্থাপন কৰিলো একমাত্ৰ ঈশ্বৰহে জানে। হয় প্ৰভু, সেইকাৰণেতো আপুনি মহান। প্ৰভু, আপুনি ভকতবোৰলৈ ইমান দূৰৰ পৰা আমাৰ মাজলৈ আমাৰ ভালৰ কাৰণেই আহিছে। আমাৰ ল'ৰা ছোৱালীহঁতৰ শিক্ষা দীক্ষা নাই, গতিকে আপুনি এইবোৰ কাম কৰিলে আমাৰ ভালেই হয়। আমাৰ বৰহাবায়ে বৰ উত্তম কথা কৈছে। এতিয়া বৰহাবাই আৰু চাৰহাই তেৰণে লগ লাগি আমাৰ ভকতসকলক লগত লৈ গাঁৱে গাঁৱে মিটিং কৰক। প্ৰভু, মই নগাঁৱত স্কুলখনৰ কাৰণে ডিপুটি কমিশ্যনাৰ ওচৰত গৈ আহিলোঁ, কিন্তু কাম বহুত বাকী আছে। হয় নেকি প্ৰভু? ঠাইডোখৰ পালোহি। প্ৰভু লওক, প্ৰভু নৰিয়াৰ পৰা উঠিছেহে মাথো, বতৰো আজি ইমান বেয়া, নহা হলেই ভাল আছিল নেকি? ৰ'ব ৰ'ব প্ৰভু। প্ৰভু, এইকেইদিন পাহাৰ পৰ্বতে ঘূৰি আমাৰেই অৱস্থা কাঢ়িল, প্ৰভু আজি নহা হ'লেও হ'লহেঁতেন। মোৰ হাতত সময় বৰ তাকৰ, বৰ অসমখনৰ বিষয়ে কেৱল ভাষণ দি থাকিলেই নহ'ব নহয়, হাতে কামে কৰি দেখুৱাব লাগিব। বৰহাবাই, প্ৰভু গোলোক গোস্বামীৰ পৰা কিবা খবৰ পালানে? প্ৰভু, সিদিনা কামপুৰৰ পৰা গোস্বামীদেৱে চিঠি এখন দি মানুহজন পঠাইছিল, স্কুল খুলিলে চৰকাৰৰ কোনো আপত্তি নাই, মাত্ৰ আৰ্থিক সাহাৰ্যৰ ক্ষেত্ৰতহে তেওঁলোক নিমাত। লওক প্ৰভু। আমাৰ এই মিকিৰ ভাইহঁত বৰ কৰ্মঠ নহয়নে পালোৱান? হয় প্ৰভু ঈশ্বৰ, তেওঁলোকে কষ্ট কৰিব পাৰিলে বহুত উন্নতি কৰিব পাৰিব। প্ৰভু, আমাৰ ছাৰহাই হেডপণ্ডিত হ'ব বুলি জানি পাণবাৰী ৰাইজখন বৰ সুখী। অঁ প্ৰভু, মই নগাঁৱত লোকেল বৰ্ডত এম ই পাছ কৰাৰ পাছৰ পৰা ল'ৰা ছোৱালীক পঢ়াবলৈ বৰ মন আছিল। আপোনালোক মিকিৰ ৰাইজসকলৰ অশেষ প্ৰচেষ্টাত আজি আপোনালোকৰ ইয়াত এইখন পঢ়াশালী স্থাপনৰ যোজা কৰা হৈছে। আপোনালোকৰে এজন যুৱক ছাৰহাই তেৰণ ইয়াৰ প্ৰথম শিক্ষক হ'ব। আমি নিমিত্ত মাত্ৰ, ঈশ্বৰৰ ইচ্ছা আৰু আপোনালোকৰ প্ৰচেষ্টাত মিকিৰ পাহাৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত নিশ্চয় এদিন জাকত জিলিকা হৈ উঠিব। ইতিমধ্যেই আমডুবি, বৰথল, কলঙা, উমতেলি আৰু লাংফাৰ জান এই আটাইকেইডোখৰ ঠাইতে মিকিৰ ৰাইজৰ ল'ৰা ছোৱালী পঢ়িবলৈ প্ৰাথমিক স্কুল খোলাৰ যুঁজা কৰা হৈছে। প্ৰভু, অকল ইয়াতে নহয়, মিকিৰ পাহাৰৰ সকলো ঠাইতে স্কুল খুলিব লাগিব। নালি ৰিচাৰ্ডে বিখা ইলি তুম মিকি ৰাহা বাৰা লংতা আলংকা প্ৰেকা প্ৰেকতা স্কুল না খুলি পিপন পু। আমাৰ নিৰুৱে গোটেই জীৱনটো আমাৰ দৰে সেই তাঁত বাতি কৰি আৰু ৰান্ধনি ঘৰত নকটালেই ৰক্ষা। মই গোটেই জীৱনটো ভিতৰতে সোমাই থাকিব নোৱাৰো দেই খুৰী। তেনেহ'লে তোৰ কি হ'বলৈনো মন মোৰ দেহলাওজনী? সঁচাকৈ কওনে খুৰী? ক, আকাশখন চুবলৈ মন আৰু সৌচে চৰাই যাক দেখিছা, সিহঁতৰ লগত উৰিবলৈ মন আৰু দেশখন গড়মূৰীয়া প্ৰভুৱে বিচৰাৰ দৰে আগুৱাই লৈ যাবলৈ মন। জানো পাই এজনীয়ে কি ইখন বলকি থাকে। ঐ তহঁতে কথাকে চুবাই থাকিবিনে? অই নিৰু, চাওঁ তই ৰাজখন লৈ আছোন। অই নিৰ্মলা, যাচোন ৰাজখন দি থৈ আহ। যা আকৌ
আমার আয়হতে এতিয়াও মুখ খুন্দুলাই আছে। ছোৱালীয়ে ভাও লোৱাটো হেনো নোহোৱা নোপজা কথা। আমাৰ বৌতি কিন্তু ঠিক আছে, প্ৰীতাম্বৰ প্ৰভুৱে তাকে হোৱাটো বিচাৰিছে যেতিয়া সেইটো হওক কথাই। ছোৱালীয়ে নচাবা ভাও লোৱাটো কিয়, যুদ্ধলৈ যাব দিলেও আমি যাম নে কি কওঁ নিৰু? অঁ সেনাপতি মহাৰাজ, সাজু কৰা পদাতিক আৰু অশ্বাৰোহী, ব্ৰিটিছ চাহুৰাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰা হৈছে, আগবাঢ়া, চাওঁ আজি কোনে পৰাজয় কৰে বীৰাংগনা নিৰ্মলাক। আমি কেৰেপকে নকৰো, ওচৰ চুবুৰীয়াই কথা লগাই লগাই আইহঁতৰ মূৰটো গৰম কৰিছে। জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা হেনো ইতিমধ্যে বাইস্কোপতো ছোৱালী উলিয়াইছে। হ'ব ৰচোন, আমাৰ মাজুলীটো হ'ব আকৌ, এতিয়া আমি কৰিম। আমাৰ মাজৰে কোনোবা এজনীয়ে গৈ অসমৰ সংস্কৃতি জিলিকাই তুলিব। কিনো কথা চোবাই আছ এইকেইজনী, দেশখন এতিয়া ইহঁতে উদ্ধাৰ কৰিলেহে হ'বগৈ। হাই অ' মোৰ সোণপাহীহঁত, বচন আৰু সুৰ মনত ৰ'লে নাই? নহ'ব, আমাৰ নিৰুৱে ভাও কৰিব বুলি দিনে নিশাই নাচ গানখনকে কৰি আছে, নহয়নে বাৰু নিৰু? আই অ' মোমোলা গাভৰুজনী, কোনটোনো কৰিবা কোনটোনো ধৰিবা? ঘৰৰ কামকে কৰিবা নে খুৰীহঁতৰ তাঁতৰ শালৰ কামকে কৰিবা? ৰাইজক সহ অভিনয় স্ত্ৰী শিক্ষা এইবিলাকৰ বিষয়ে বুজাই ফুৰিবা নে মোৰ মৰমৰ মানুহটোকে চোৱা চিতা কৰিবা? দেখিছনে কি বলিয়াৰ দৰে বলকিছে এজনীয়ে? নহয় অ বৰমা, চিন্তা নকৰিব, গড়মূৰীয়া প্ৰভুৱে প্ৰথমবাৰৰ বাবে আমাৰ ছোৱালীক নচুৱাব নহয়। নিৰু মহাৰসৰ ৰাধা হৈছে, সেইকাৰণেহে কৃষ্ণৰ যতন লোৱাৰ কথা কৈছে। আজি আমি কিৰূপক এখল গীতৰ নাচখিনি কৰিম, আৰু প্ৰভু ঈশ্বৰ আমাক তাকে জনাইছে এইখিনি কৰিবৰ কাৰণে। উঠ উঠ বল, আহ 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 ৰাইজ, প্ৰভু ঈশ্বৰ আহিছে, আহক প্ৰভু। হ'ব প্ৰভু ঈশ্বৰ, গোপীৰ প্ৰৱেশৰ নাচ প্ৰথমে গীতে আৰম্ভ কৰিম নে বাজনাই দি আৰম্ভ কৰিম? অঁ, গোপীয়ে প্ৰথমবাৰ কেৱল খোলত প্ৰৱেশ কৰিব, গীতকেইটা আহিব বিশেষ নাটকীয় মুহূৰ্তৰ সময়ত। গীতকেইটা বান্ধোতে মই সিদিনা চাই দিছোঁ, সেইমতেই কৰা হওক। হয় নিৰু, আহা আহা। প্ৰভু ঈশ্বৰ, প্ৰথমতে কি ৰূপৰ পেখলত মই অভিনয়খিনি কৰিম, আৰু বাজনা আৰম্ভ হ'লে তহঁতিও আৰম্ভ কৰিবি নচা। হ'ব। কি ধৰণ ন যায়।
বৰ সুন্দৰ হৈছে। মই সবাতি ৰাইজলৈ আসসালামু আলাইকুম জনাইছো। এজন হিন্দু ধৰ্মৰ গুৰু নে ইছলাম ধৰ্মৰ পীৰ? আমি সাহিত্যিক সৈয়দ আব্দুল মালিকদেৱৰ অনুৰোধত আৰু আপোনাসবৰ মৰমৰ টানত ইয়ালৈ আহিছো। শ্ৰীকৃষ্ণ, মহম্মদ, যীশু আদি একে ঈশ্বৰৰে আৱিৰ্ভাৱ। ইছলাম ধৰ্মৰ মূল সূত্ৰটো আমাৰ বেদৰ মতামতৰ লগত একে। ইছলাম আৰু সনাতন ধৰ্মৰ মাজত ভাৱৰ আদান প্ৰদান হ'ব লাগে। যি প্ৰকাৰৰ ভাৱৰ ফলেৰে আমাৰ লোক হিন্দু আৰু মুছলমানৰ মিলাপ্ৰীতি গভীৰ আৰু মধুৰ হ'ব। প্ৰভু, আপুনি বোলে আমাৰ কোৰাণ শ্বৰীফ পঢ়িছে, আপোনাৰ দৰে ধৰ্মাধিকাৰ থাকোঁতে হিন্দু মুছলিমৰ মাজত প্ৰভেদ কেনেকৈ হয়? আপোনালোকৰ আজান ফকীৰ চাহাবে আমাৰ শংকৰ গুৰুজনাৰ আদৰ্শেৰেই জানো আপোনালোকক শিক্ষা দিয়া নাই? আপোনালোকো আমাৰ মাজৰেই। আমাৰ পূৰ্বপুৰুষে কৰা কিছুমান অন্যায়ৰ বিৰুদ্ধাচৰণ কৰি উজনিৰ আৰু নামনিৰ বহুতো লোকে ইছলাম ধৰ্ম ল'লে, কিন্তু আমিতো সকলো অসমীয়াই, এক ঈশ্বৰৰে সন্তান। ৰাইজ, এইখনেই উন্মূল কোৰাণ, মহম্মদ তৈয়বুল্লাহ চাহেবে জেলত থাকোঁতে লিখিছিল, আৰু ইয়াৰে আগ কথা আমাৰ প্ৰভু ঈশ্বৰে লিখিছে। অঁ, তৈয়বুল্লাহ চাহাবকে ধৰি আমাৰ স্বাধীনতা সেনানীসকল জেলত থাকোঁতে বহুতো কথাই আলোচনা কৰিছিলোঁ আৰু এইখন তেতিয়াই লিখা। তৈয়বুল্লাহ চাহাব আৰু মোৰ মত সদায় একেই আছিল যে অসমীয়া, গৰীয়া, মৰিয়া, দেশী আৰু কামৰূপীসকলে পাকিস্তান আৰু বিদেশী ৰাষ্ট্ৰৰ ষড়যন্ত্ৰ বিফল কৰোঁতে মূল ভূমিকা ল'ব লাগিব। জয় গড়মুড়িয়া গোসাঁই, জয় গড়মুড়িয়া গোসাঁই, জয় গড়মুড়িয়া গোসাঁই, মোৰ মনত ভেদভাৱ নাই ও আল্লাহ, মোৰ মনত ভেদভাৱ নিশি পৰভাত গ'ল। হয় প্ৰভু, নিশাটো কেনেকৈ পাৰ হৈ গ'ল তৰ্কিবই নোৱাৰিলোঁ। বহুত সপোন বুজিছা, বহুত সপোন বুজিছোঁ প্ৰভু। মিচিং, বড়ো আৰু অন্যান্য ৰাইজে আমাৰ সমূহীয়া সম্পদসমূহ নিজা ধৰণেৰে প্ৰকাশ কৰিলেহে বৰ অসমখন শক্তিশালী হ'ব। প্ৰভু, আপোনাৰ সপোনবোৰ অতি সুন্দৰ। আপুনি খোজ দি গৈছে, সেই খোজত নতুন চামে খোজ পেলাব। প্ৰভু, বিভিন্ন জাতি জনগোষ্ঠী একগোট হ'ব। তাকে, আৰু বহুত সপোন, সমস্যাও বহুত, কিন্তু সময়ো বৰ তকৰ। প্ৰভু, আপোনাৰ সপোনবোৰ আমাৰ নতুন চামে সফল কৰিব। বৰ অসমৰ বৰ লুইত আৰু আকাশ বতাহে আমাৰ জাতিটোক প্ৰেৰণা দিয়ক। ন্যায়, কৰ্ম আৰু একতাৰ শক্তিৰে মোৰ মানুহবোৰ আলোকিত হৈ উঠক। ব্ৰহ্মপুত্ৰ পুতংকুৰু লোহিত্যমজ্জনানুভূয়ো ন্যায়ৱন্তং প্ৰকুৰুস্ব মৈত্ৰীভাৱং য়ুতং ভুবি। বিদধাতু শমপ্রভং সর্বলোকং যুগগতিং সিঞ্চয়েত্ চাভিতো চিরং নভস্বনবে স্বভূমৈঃ।